তোমাক লৈ দেখা সপোন আজিৰ নহয় মোৰ, ই তাহানিৰে। তুমি নহয় মাথো মোৰ প্ৰাণ, তুমি মোৰ স্বাভিমান, তুমি মোৰ হৃদয় হোৱা, চিৰকাল মোৰ বুকুতেই বৈ যোৱা। অনুভৱৰ বুলনিত তুমি নামৰ টোপালটি খুলি চালো মই, জীৱনৰ সমস্ত ৰং তোমাৰ মাজতেই বিচাৰি পালো। জানানে, নিৰ্জনতাৰ সেই সেউজীয়া আলিটোৰ সৈতে তোমাৰ মোৰ প্ৰথম চিনাকি, আৰু ভয়ে ভীতিৰে বিশ্ববিদ্যালয়ৰ প্ৰথমটি খোজ তোমাৰ পবিত্ৰস্থলীত। তুমি মাথো নহয় মোৰ প্ৰাণ, তুমি মোৰ স্বাভিমান, আৰু তোমালৈ বুলি মোৰ শত কৌটি প্ৰণাম। তোমাৰ মাজত কি আছে মই নাজানো, কিন্তু এটা কথা সঁচা, তোমাৰ চৌপাশত এক শক্তি আছে আৰু বহুতো আছে সপোন। দিনটোৰ ব্যস্ততা আৰু অৱসাদৰ অন্তত নাহৰৰ দেশত কঢ়া খোজবোৰৰ মাজত জীপাল হৈ পৰা আমাৰ সন্ধিয়াৰ অনুভৱৰ মাদকতা বৰ সুকীয়া আছিল। হোষ্টেল, তোমাৰ কথানো কি ক'ম, হয়তো শব্দ কম পৰি যাব, তথাপিও তোমাৰ বৰ্ণনাৰ আদি নপৰিব। নতুন বন্ধুত্ববোৰো এদিন হৃদয়ৰ টুকুৰা হৈ পৰিব। হোষ্টেলৰ বন্ধুবৰ্গৰ আমি যি সুকীয়া, প্ৰতিদিনেই নতুন আড্ডা, কেতিয়াবা যদি প্ৰেমৰ, কেতিয়াবা ৰহস্যৰ, আৰু কেতিয়াবা ভূতৰ। নেৰিষ্ঠ, ভাল লাগে অ সঁচাই তোমাৰ সোঁৱৰণিবোৰ, হোষ্টেলৰ ধেমালিবোৰ, আৰু ডিপাৰ্টমেণ্টৰ দুষ্টামিবোৰ। যদি ৰাখিব পাৰিলোহেঁতেন ৰাখি থলোঁ হয় চিৰযুগমীয়া কৰি। তোমাৰ মাজতেই বহু কথাই শিকিলোঁ, নজনাটো জানিলোঁ, নকৰাটো কৰিলোঁ। পৰীক্ষাৰ সময়ত চিন্তিত হৈ পৰা মনটোক দুগুণ সাহসী কৰি তুলিবলৈ প্ৰয়াস কৰিব পৰা হ'লোঁ। ৰেকেবৰ সময়ৰ ডেন্স প্ৰেক্টিচ কৰা কথা মনত পৰিলে আজিও হাঁহি উঠে মোৰ। ভাল লাগিছিল সঁচাই, বহুত আৰু বহুত। অহ, পাহৰিছিলোঁৱেই ৰাতি 12 বজাৰ লগৰীয়া জন্মদিন পালন কৰাৰ আমাৰ পৃথক নিয়মবোৰ, বৰ হেঁপাহৰ আছিলোঁ। আৰু তোমাৰ চৌপাশৰ বৰষুণজাকৰ আগমনত প্ৰাণ চঞ্চল হৈ পৰা আমিবোৰ, সেয়া আমাৰ মাজৰ শৈশৱ নে যৌৱন নাজানো, কিন্তু এটা কথা সঁচা, আমিবোৰ বৰষুণজাকৰ প্ৰেমত পৰিছিলোঁ। ঐ নেৰিষ্ঠ, তোমাক ভাল পাওঁ, এবাৰ নহয় দুবাৰ নহয় বাৰে বাৰে তোমাৰ প্ৰেমত পৰিব খোজোঁ, তোমাৰ মাজতেই বিলীন হ'ব খোজোঁ। শেষত ক'ব খোজোঁ তোমাক, চিৰ নমস্য তোমাৰ জ্ঞান, বাৰে বাৰে কৰি ল'ম তোমাক কৌটি কৌটি প্ৰণাম।